বন্ধুসকল মাছৰুম কাল্টিভেশ্যনত বহুজন বন্ধুৰ প্ৰশ্ন আছিলে যে মাছৰুম কাল্টিভেশ্যন আমি গোটেই বছৰটো কৰিবৰ কাৰণে কি কৰিব লাগিব সাধাৰণতে মাছৰুম কাল্টিভেশ্যন আপুনি গোটেই বছৰটোৱে কৰিব পাৰে কিন্তু যেহেতু এই সময়খিনি ঠাণ্ডাৰ সময়খিনি আচলতে অয়েষ্টাৰ মাছৰুম বহুতে কৰে আৰু বাটন মাছৰুম বা গেনোডাৰ্মা এই মাছৰুমবিলাক বা কাৰ্ডিচিম এই মাছৰুমবিলাক আচলতে ৰাউণ্ড এৰিয়াই কৰে কিন্তু কথাটো হ'ল যে যেহেতু এইখিনি সময়ত আমাৰ খেৰ উপলব্ধ হয় বতৰটো খুব ভাল থাকে গতিকে সেইকাৰণে অয়েষ্টাৰ মাছৰুমটো সকলোৱে কৰে অয়েষ্টাৰ মাছৰুমটো কৰা অতি সহজ আপুনি ইয়াৰ কাৰণে খেৰ গোটাবলগীয়া হয় অলপমান চাফা কৰিবৰ কাৰণে চূণ লগা হয় আৰু যদি আপুনি অৰ্গেনিকেলি কৰে কোনো কেমিকেল নিদিলেও হ'ব আৰু আপোনাৰ কাৰণে স্পনবিলাক লগা হয় স্পনবিলাক আপুনি নিজেও মেকিং কৰিব পাৰে বা আপুনি স্পনবিলাক আপুনি কৰিব ভাল এজেঞ্চি বা কিনি ল'ব পাৰে তো আপোনাৰ হাতত যদি স্পনবিলাক জমা হৈ যায় আৰু আপোনাৰ চিলিণ্ডাৰৰ কাৰণে বক্স যেতিয়া পেকেট পিপিবিলাক ৰেডি হৈ যায় ধুবৰ কাৰণে বা চাফা কৰিবৰ কাৰণে আপুনি কিছুমান ব্যৱস্থা ৰেডি কৰিলে বা আপুনি বইলো কৰিব পাৰে বা চূণেদি চাফাও কৰিব পাৰে ইয়াৰ উপৰিও আপুনি এটা ঘৰ বনাবলগীয়া হয় বা এটা আপুনি স্পেচ অলপ লগা হয় ঘৰৰ ভিতৰতো কৰিব পাৰে চিলিণ্ডাৰবিলাক বনাই পেলাই তো আপুনি এটা অয়েষ্টাৰ মাছৰুম এইখিনি সময়ত কৰিব পাৰে অয়েষ্টাৰ মাছৰুমেই হওক বা বাটন মাছৰুমেই হওক গেনোডাৰ্মাই হওক যিয়ে মাছৰুম নকৰক আপোনাৰ কাৰণে হাইজেনিক এণ্ড কেয়াৰফুল হোৱাটো দৰকাৰ কিয়নো এটা ভেঁকুৰ হয় আৰু ভেঁকুৰ যিকোনো কাৰণতে যিকোনো লেতেৰা হ'লে বা বিভিন্ন নিগেটিভ পৰিৱেশত বেয়া হ'ব পাৰে গতিকে আপুনি সাৱধান হৈ কাম কৰাটো দৰকাৰ মাছৰুম যদি অতি জনপ্ৰিয় খাদ্য ই নৰ্থ ইষ্টৰ লগতে ভাৰতৰ লগতে বিশ্বত ইয়াৰ এক্সপোৰ্ট হয় যথেষ্ট ইয়াৰ লাভ হয় বিশেষকৈ মেডিচিনেল মাছৰুমবিলাকৰ যথেষ্ট লাভদায়ক হয় কিন্তু যদি আপুনি অয়েষ্টাৰ মাছৰুম কৰে বা আপুনি বাটন মাছৰুম কৰে তো নিশ্চয় আপুনি লোকেল মাৰ্কেটখন ট্ৰাই কৰিব পাৰে আৰু যদি আপুনি ড্ৰাই কৰে তেতিয়াহ'লে নৰ্থ ইষ্টৰ বিভিন্ন জেগাত বিভিন্ন ষ্টেটত ইয়াৰ মাৰ্কেট যথেষ্ট ভাল আপুনি ড্ৰাই কৰি পেলাই আপোনাৰ প্ৰডাক্টটো আপুনি পাব্লিচিটি কৰিব নিশ্চিত ৰূপত আপুনি ভাল বায়াৰ পাব আৰু বায়াৰসকলে নিশ্চিত ৰূপত আপোনাৰ পৰা মাছৰুম বাই কৰিব তো সেইকাৰণে যদি আপুনি এইখিনি সময়ত মাছৰুম কাল্টিভেশ্যন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে নিশ্চয় আপোনাৰ কাৰণে যথেষ্ট ৰাইট টাইম ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মানলৈকে আপুনি প্ৰডাকশ্যন পাব গতিকে আপুনি এইখিনি সময়ত অলপ খেৰ গোটাই লওক আৰু অলপ মাছৰুম খেতি কৰক আৰু ঘৰতে যদি খাবৰ কাৰণে মাছৰুম খেতি কৰিম বুলি ভাবিছে তো অলপকৈ আপুনি মাছৰুম খেতি কৰক নিজেও খাওক ওচৰৰ মানুহক আপুনি মাছৰুম খুৱাব পাৰে মাছৰুমৰ পৰা যথেষ্ট ভাল প্ৰডাক্ট মেনুফেকচাৰিঙো হয় যেনেকৈ মাছৰুম পাউডাৰ যথেষ্ট ডিমাণ্ড আছে আপুনি অনলাইনত চাৰ্চ কৰি পাব আজি তাৰিখত মাছৰুম পাউডাৰ বিশেষকৈ অয়েষ্টাৰ মাছৰুমৰ পাউডাৰ কেজি 1200 টকাৰ ওপৰত পাৰ কেজি আৰু ড্ৰাই মাছৰুমবিলাক 700 টকাৰ ওপৰত হৈ আছে কিন্তু জানুৱাৰী ফেব্ৰুৱাৰী মাহত ড্ৰাই মাছৰুমৰ দামটো কমি যাব কিন্তু এপ্ৰিলৰ পৰা আকৌ দাম ইয়াৰ বাঢ়ি যাব গতিকে আপুনি ড্ৰাই মাছৰুম বিক্ৰী কৰিব পাৰে মাছৰুমৰ পাউডাৰ আপুনি বিক্ৰী কৰিব পাৰে আৰু আপুনি নিজৰ ব্ৰাণ্ডত এটা মাছৰুম পাউডাৰ বা ড্ৰাই মাছৰুমৰ এটা ব্ৰাণ্ড বনাব পাৰে এইটো যথেষ্ট ভাল খেতিৰ কাৰণে আৰু এক্সপৰ্টো কৰিব পাৰে ঠিক আছে এক্সপৰ্ট কৰিব নোৱাৰে কিন্তু আপুনি অন্য ষ্টেটত এই প্ৰডাক্টটো আপুনি পঠাব পাৰে যদি আপুনি মাছৰুম কাল্টিভেশ্যন এইখিনি সময়ত কৰিছে অয়েষ্টাৰ মাছৰুম টেনশ্যন নল'ব ড্ৰাই কৰি পেলাই আপুনি ঘৰত ৰাখি থৈ দিয়ক আৰু লাহে লাহেকৈ বিক্ৰী কৰক ই আপোনাক শিকাব কেনেকৈ আপুনি ব্যৱসায় এটা ষ্টেট লেভেলত নিব লাগে নেশ্যনেল লেভেলত নিব লাগে আৰু ইণ্টাৰনেশ্যনেলত নিব লাগে কিন্তু তাৰ কাৰণে ডকুমেণ্টেশ্যন পাৰ্টটো ঠিক ঠাক কৰিব নিজৰ এটা ব্ৰাণ্ড ৰেডি কৰিব পাব্লিচিটি ৰেডি কৰিব আৰু ব্যৱসায়টোক এটা কমাৰ্চিয়েল লেভেলত নিবৰ কাৰণে আপুনি চেষ্টা কৰিব বন্ধুসকল মাছৰুম কাল্টিভেশ্যন যথেষ্ট লাভদায়ক কাল্টিভেশ্যন